আজি আপোনালোকৰ লগত মই অন্য এটা খবৰ শ্বেয়াৰ কৰিম বিশেষকৈ আজিৰ খবৰ টেষ্ট আমাৰ টিউটৰ শিক্ষকসকলৰ কাৰণে এটা গুৰুত্বপূৰ্ণ খবৰ এখন নিউজ পেপাৰত পাব্লিছ হৈছে আৰু সেই নিউজ পেপাৰ আমাৰ টিউটৰ শিক্ষকসকলৰ বিষয়ে কি বুলি আছে নিশ্চয়কৈ মই আপোনালোকৰ লগত শ্বেয়াৰ কৰিম আপোনালোকে স্কুল কৰিলে আমাৰ ভিডিঅ'টো চাই থাকিব এতিয়ালৈকে যদি ছাছক্ৰাইব কৰে কেনে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব নিশ্চয় আপোনালোকে অলৰেডি জ্ঞাত যে আমাৰ টিউটৰ শিক্ষকৰ বিভিন্ন সমস্যাৰে জৰ্জড়িত হৈ আছে কিন্তু অসম চৰকাৰে সেইখিনি সমাধান কৰিবলৈ এতিয়ালৈকে প্ৰচেষ্টা কৰা নাই আৰু সেই টিউটৰ শিক্ষকসকলৰ মাজতে দুবাসকৈ টিউটক বাস কৰা হৈছে I'll hit you Tor. নিশ্চয় আপোনালোকে জ্ঞাতো যে এটা ফৰভেঞ্চিয়েলাইজ টিউটৰ আছে আৰু এটা এসমেটেড টিউটৰ আছে আৰু সেইসকল টিউটৰসকলৰ মাজতো আৰু এটা সমস্যাই অসম চৰকাৰে সৃষ্টি কৰি ৰাখিছে সেই সমস্যাটো হৈছে ডি এল এড প্ৰশিক্ষণ টকা নটকা আৰু টেট থকা নটকা টিউটাৰসকলক আৰু ঠেট থকা টিউটাৰসকলক বেলেগকৈ এটা যেন ষড়যন্ত্ৰমূলকভাৱে সেই টিউটাৰ শিক্ষকসকলক দুভাস কৰিবলৈ অসম চৰকাৰে কৈ আছে আৰু সেয়াকে লৈ সেইখিনি নিউজ পেপাৰত এটা গুৰুত্বপূৰ্ণকৈ আমাৰ টিউটাৰ শিক্ষকসকলৰ সমস্যাখিনিলৈ ইয়াত উল্লেখ কৰিছে সেয়া নিশ্চয়কৈ আপোনালোকে আপোনালোকৰ লগত শ্বেয়াৰ কৰে আপোনালোকে স্কিপ নকৰি শেষলৈ ভিডিঅ'টো চাই থাকিব নিশ্চয় আপোনালোকে স্কুলত প্ৰতিক্ৰিয়া কৰিছে হেল্ডলাইনত সংলগ্ন টিউটৰৰ প্ৰাধিকৃত টিউটৰৰ নামত শ্ৰেণী বিভাজন মানে বিশেষকৈ আমাৰ এশমেডেড আৰু যিসকল প্ৰভিন্সিয়েলাইজ টিউটাৰ আছে তেখেতসকলক দুভাষ শ্ৰেণী বিভাজন কৰিছে বুলি ইয়াত উল্লেখ কৰিছে আৰু নিশ্চয়কৈ জ্ঞাত যে আপোনালোকে অলৰেডি যিসকল আমাৰ ফাৰ্টিকৃত টিউটাৰ আছে তেখেতসকলৰ কাৰণে সামান্য এটা পৰিটোকি বৃদ্ধি হৈছে কিন্তু যিসকল আমাৰ সংলগ্ন টিউটাৰ এসমেডেড টিউটাৰ আছে তেখেতসকলৰ বৃদ্ধি বা মাননি এতিয়ালৈকে বৃদ্ধি হোৱা বৃদ্ধি হোৱা নাই বা বৃদ্ধি কৰা নাই বা বৃদ্ধি কৰাৰ নিৰ্দেশ অহা নাই অসম চৰকাৰৰ পৰা আৰু সিয়াকেই লৈ আমাৰ টিউটাৰ শিক্ষকসকলৰ মাজত হতাশাত ভুগিবলগীয়া হৈছে আৰু নিয়মীয়া কাৰণৰ নামতো আমাৰ যিসকল ফাৰ্টিকৃত টিউটাৰ আছে তেখেতসকলৰ মাজতো দুভাস কৰি দুভাস কৰি ৰাখিছে যিসকল ডি এল এড আৰু ঠেট আছে তেখেতসকলক এভাস কৰিছে আৰু যিসকল ডি এল এড আছে তেখেতসকলক আন এভাস কৰিব গৈ আছে আৰু সেয়া টিউটৰসকলৰ মাজত শ্ৰেণী বিভাজন কৰাটো খুবেই এটা দুৰ্ভাগ্য বিষয় আৰু সেয়া নিশ্চয়কৈ অসম চৰকাৰ বিবেচনা কৰা উচিত বুলি মই ভাবোঁ আৰু ইয়াৰ পাছত ইয়াত উল্লেখ কৰিছে যে ৰাইজৰ টিউটাৰসকলৰ অধিক কৌশলেৰে দুটা বাগত বিভক্ত কৰি তেওঁলোকৰ মাজত সম্বন্ধীয়তাৰ সৃষ্টি কি কৈছে সম্বন্ধীয়হীনতাৰ সৃষ্টি কৰিছে বুলি কৈছে আমাৰ টিউটাৰ শিক্ষকসকলক মানে অধিক কৌশলেৰে দুটাকৈ ভাগ কৰি তেখেতসকলৰ যিখিনি সম্বন্ধ আছে সেইখিনিৰ পৰা তেখেতসকলক বিভাজন কৰিছে আৰু উল্লেখযোগ্য যে বিগত দুহেজাৰ একৈছৰ জানুৱাৰী আৰু ফেব্ৰুৱাৰীত ৰাজ্য চৰকাৰে বিভিন্ন প্ৰাথমিক আৰু মধ্য ইংৰাজী বিদ্যালয়ত বছৰ বছৰ ধৰি কৰ্মগত অৱস্থাত থকা চাৰি হাজাৰ পাঁচশ একৈছগৰাকী শিক্ষকক সংলগ্ন টিউথৰত এসমেটেড এজ টিউথৰ নিযুক্তি দিছিল চাকৰি নিৰ্মেষণ কৰিছিল আৰু উল্লেখযোগ্য যে টিউথৰ হিচাপে চাকৰি নিৰমীষণ কৰা এইসকল শিক্ষকৰ ঊনৈছশ একানব্বৈ আৰু ঊনৈছশ নিৰান্নব্বৈৰ পথত শিক্ষা বিভাগে নিযুক্তি দিছিল কিন্তু পৰৱৰ্তী কালত ইয়াত ইৰেগুলাৰ আৰু ইৰেগুলাৰ শিক্ষক হিচাপে ওলমি ৰৈছিল এইসকল শিক্ষক সুদীৰ্ঘ বছৰ আন্দোলনৰ দাবীত পৰিপ্ৰেক্ষিতত তেতিয়াৰ শিক্ষামন্ত্ৰী আৰু ডাক্টৰ হিমন্ত বিশ্ব শৰ্মাই বিশেষ পদক্ষেপত সেই শিক্ষকসকলৰ যিসকলৰ বৃত্তিগত আৰ্হতা আছে তেওঁলোকক শিক্ষক হিচাপে আৰু বাকী সকলক টিউটাৰ হিচাপে চাকৰি নিয়মীকৰণ কৰি নিযুক্তি দিয়া হয় আৰু টিউটাৰসকলৰ মাহিলী ফৰিটোকে নিৰ্ধাৰিত কৰা হয় মাত্ৰ দহ হাজাৰ আঠশ টকা পৰৱৰ্তী কালত সেই টিউটাৰসকলৰ প্ৰয়োজনীয় বৃত্তিগত আহতা আহৰ বাবে শিক্ষা বিভাগে ডেপুটেশ্যনত বি এড এড নাইবা ডি এল এড ফৰাৰ সুবিধা প্ৰদান কৰিব লাগিছিল যদিও সেই পৰ্যন্ত নকৰিলে ইয়াৰ বিপৰীতে সেই টিউটাৰ শিক্ষকসকলৰ চাকৰি নিয়মীকৰণত চৰকাৰে বৃত্তিগত আৰ্হতা হিচাপেই বি এড ডি এল এড অথবা বুনিয়াদী প্ৰশিক্ষণ থকাটো প্ৰাথমিক স্বাৰ্থ আৰোপ কৰিছে আৰু এতিয়া যিহেতু চৰকাৰৰ সিদ্ধান্ত অনুসৰি টিউটাৰসকলৰ পৰা শিক্ষক হ'বলৈ এওঁলোকৰ ভিত্তিগতাৰতা বি এড বা ডি এল এড অথবা বুনিয়াদী প্ৰশিক্ষণ অত্যন্ত প্ৰয়োজন সেয়েহে সেই দুৰ্ভাগ্য টিউটাৰসকলৰ ভৱিষ্যতৰ কটা বাবিয়ে ৰাজ্যখনত বুনিয়াদী প্ৰশিক্ষণ কেন্দ্ৰৰ জৰিয়তে শ্বাসশালীন প্ৰশিক্ষণ অথবা ডি এল এড আৰু মুক্ত আৰু দূৰ শিক্ষা দুবছৰীয়া পাঠ্যক্ৰম অথবা বুনিয়াদী প্ৰশিক্ষণৰ ব্যৱস্থা পুনৰ প্ৰৱৰ্তন কৰিবলৈ টিউটাৰসকলে দাবী জনাইছে নিশ্চয়কৈ তেখেতসকলে এটা গুৰুত্বপূৰ্ণ দাবী উখাপন কৰিছে যিহেতু তেখেতসকলক এসমিতে টিউটৰ হিচাপে নিযুক্তি প্ৰদান কৰি এই বা অসমীয়া টিউটৰ হিচাপে নিযুক্তি প্ৰদান কৰিছিলে আৰু সেই নিযুক্তি কৰোঁতে তেখেতসকলৰ যিসকলৰ ডি এল এড নাই বা বি এড নাই সেই সেইসকলক টিউটাৰ হিচাপে নিযুক্তি কৰিলে আৰু যিসকলৰ আছে তেখেতসকলক বি এড বা ডি এল এড আছে যি তেখেতসকলক পূৰ্ণ পৰ্যায়ৰ শিক্ষক হিচাপে অসম চৰকাৰে নিযুক্তি দিছে নিযুক্তি দিলে সেই সময়তে আমাৰ সেই টিউটৰ শিক্ষকসকলৰ মাজত এসমেৰে টিউটৰ শিক্ষকসকলৰ মাজত দুবা দুবাসকৈ বিভাজন কৰা হৈছে আৰু আজি পৰ্যন্ত যিসকল আমাৰ টিউটৰ হিচাপে নিযুক্তি পালে সেইসকল শিক্ষকক ডি এল এড বা বি এড প্ৰশিক্ষণ কৰাৰ সুবিধা প্ৰদান কৰা নাই সেয়েহে তেখেতসকলৰ সন্তাই দাবী জনাইছে যে বা তেখেতসকলে দাবী জনাইছে যে যিসকল এসমেডি টিউটৰ ছাৰ বাইদেউসকলৰ ডি এল এড বা বি এড নাই তেখেতসকলক শ্বৰ্টকালীন বাবেও প্ৰশিক্ষণৰ বুনিয়াদী প্ৰশিক্ষণ ব্যৱস্থা কৰিব লাগে অন্যথা আমাৰ অ' ডি এল এডৰ জৰিয়তে তেখেতসকলক যেন আপোনাৰ ডি এল এড কৰাৰ প্ৰশিক্ষণ দিব লাগে বুলি তেখেতসকলে দাবী জনাইছে আৰু ইয়াৰ পাছতে লিখিছে যিহেতু সেই ডিউটৰ শিক্ষকসকলৰ সুদীৰ্ঘ বছৰ ধৰি বিভিন্ন বিদ্যালয়ত শিক্ষকতা কৰি আছিল আৰু সেয়েহে তেওঁলোকৰ যথেষ্ট অভিজ্ঞতাৰে সুস্থ আৰু ঘটনাক্ৰমে যিহেতু এওঁলোক অৱনমিত হৈ ডিউটৰ হ'বলগীয়া হ'ল এনে পৰিপ্ৰেক্ষিতত তেওঁলোকে এক শ্বৰ্টকালীন প্ৰশিক্ষণ ব্যৱস্থা কৰি শিক্ষকৰ মৰ্যাদা প্ৰদান কৰিবলৈ সচেতন মহলে চৰকাৰক আহ্বান জনাইছে সেয়া নিশ্চয়কেইটা গুৰুত্বপূৰ্ণ বা দাবী তেখেতসকলৰ আৰু তেখেতসকলে যিখিনি দাবী জনাইছে ইয়াক এটা নিয়্য দাবী বুলি মই ভাবোঁ যিহেতু তেখেতসকলে ইয়াত উল্লেখ কৰিছে যে যিহেতু তেখেতসকলে বিভিন্ন সময়ত বিভিন্ন বিদ্যালয়ত তেখেতসকলে বহু বছৰ ধৰি শিক্ষকতা কৰি আছিলে আৰু তাৰ পৰা অৱনমিত কৰি তেখেতসকলক টিউটৰ হিচাপে নিযুক্তি প্ৰদান কৰিলে আৰু সেয়েহে তেখেতসকলক যিখিনি বুনিয়াদী প্ৰশিক্ষণ হওক বা ডি এল এড হওক সেইখিনি চৰ্টকালীন প্ৰশিক্ষণ দিয়াৰ ব্যৱস্থা কৰি তেখেতসকলক যেন অতি সোনকালে শিক্ষকৰ মৰ্যাদা প্ৰদান কৰিব লাগে সেইখিনি কথাকে ইয়াত উল্লেখ কৰিছে আৰু ইপিনে একেটা বৰ্ষতি দুহেজাৰ একৈছ বিশ জানুৱাৰীত ৰাজ্য চৰকাৰে ৰাইজৰ হেজাৰ হেজাৰ বেঞ্চাৰ শিক্ষা অনুষ্ঠান কৰ্মকৰা ন হাজাৰ আঠশ পঁচানব্বৈ গৰাকী এই এই শিক্ষকক টিউটৰ হিচাপে চাকৰি নিয়মীকৰণ কৰিছিলে এওঁলোকৰ মাজত এখন এল পি এ এম ই হাইস্কুল উচ্চতৰ মাধ্যমিক বিদ্যালয় আনকি ঘনিষ্ঠ মহাবিদ্যালয়ৰ শিক্ষকো আছিল আৰু এওঁলোকৰো ফাৰীটুকী দহ হাজাৰ আঠশ টকাৰ পৰা ষোল্ল হাজাৰ টকাৰ বিথৰত আছিল আৰু চৰকাৰে টিউটাৰসকলক বেলেগ লেভেল লগাই চাকৰি নিয়মৰ নামত আবুহা বৰা সেই টিউটাৰসকলৰ চাকৰি কাল ইতিমধ্যে পাৰ হৈ গৈছে আৰু টিউটাৰসকলৰ বিভিন্ন দাবীৰ পৰিপ্ৰেক্ষিতত দুমাহ পূৰ্বে ৰাজ্য চৰকাৰী শিক্ষা বিভাগে এক নিৰ্দেশ যোগে ফাৰিকৃত প্ৰভেঞ্চিয়েলাইজ টিউটাৰসকলৰ মাহিলী পৰিটোকী মাত্ৰ বাৰশ টকালৈ বৃদ্ধি কৰে নিশ্চয়কৈ আপোনালোকে জ্ঞাত যে আমাৰ প্ৰভিন্স যিসকল তীৰ্থ ছাৰ বাইদেউসকল আছে তেখেতসকলকো আপোনাৰ সামান্য এটা ফৰি টুকি দহ হাজাৰ আঠশ টকাকৈ প্ৰদান কৰি আহিছিলে আৰু সেই ফাৰীটুকিয়ে কেৱল আজি দুমাহৰ আগতেই এটা অসম চৰকাৰৰ পৰা অৰ্ডাৰ ওলাইছে যিহেতু তেখেতসকলক দুবছৰ শিক্ষকতা কৰাৰ পাছত তেখেতসকলৰ সামান্য পৰিটুকি বাৰ হেজাৰৰ পৰা বৃদ্ধি বাৰ হেজাৰলৈ বৃদ্ধি হ'ব বুলি উল্লেখ কৰিছিলে আৰু সেইখিনি টকা বৃদ্ধি কৰিছে বুলি ইয়াত উল্লেখ কৰিছে সেয়াও এটা সামান্য এটা নগন্য এটা তেখেতসকলৰ বৃদ্ধি হৈছে আৰু সেই কথাকো তেখেত আমাৰ এসমেডিত টিউথৰ ছাৰ্বাদ ইয়াত উল্লেখ কৰিছে যিহেতু সেইসকল কেৱল প্ৰভিন্সিয়েলাইজ টিউথৰ মাজতহে প্ৰয়োজ্য আৰু যিসকল এসমেত আছে তেখেতসকলৰ সেই সামান্য মাননিটো সেইখিনিও বৃদ্ধি নহ'ল আৰু ইয়াৰ পাছতে কৈছে যে কিয়নো সেই নিৰ্দেশৰ পাছত প্ৰতিখন জিলাতেই সকলো পৰ্যায়ৰ টিউথৰ বৰ্ধিত হাৰত পৰিটোকি দিয়াৰ ব্যৱস্থা কৰা হৈছিল কিন্তু শেহতীয়াকৈ শিক্ষা বিভাগে এক নিৰ্দেশযোগে স্পষ্ট কৰি দিছে যে ভাৰিটুকী বৃদ্ধিৰ নিৰ্দেশটো কেৱল শাৰ্কৃত টিউটৰৰ ক্ষেত্ৰতহে প্ৰয়োজ্য হ'ব ফলত সামান্য পৰিযোগী বৃদ্ধিৰ পৰাও বঞ্চিত হ'বলগীয়া হয় দুহেজাৰ একৈছ আৰু ত্ৰিছ জানুৱাৰী দুহেজাৰ একৈছ চনত ত্ৰিছ জানুৱাৰীত নিযুক্তি দিয়া চাৰি হাজাৰ পাঁচশ একৈছগৰাকী সংলগ্ন টিউটৰ আৰু ফলত সেই টিউটাৰসকলৰ অসন্তুষ্ট হৈ পৰিছে নিশ্চয়কৈ তেখেতসকলৰ যিখিনি সামান্য পৰিটোগী সেইখিনি কেৱল প্ৰভিন্সিয়েলাইজ যিসকল টিউটাৰ চাৰবাইদসকল আছে তেখেতসকলৰ বৃদ্ধিৰ কথাহে উল্লেখ কৰিছিলে আৰু আমাৰ এশ মিনিট টিউটাৰ ছাৰবাইদেউসকলৰ সেইখিনি বৃদ্ধি নহ'ল আৰু সেইবাবে তেখেতসকলে অসন্তুষ্ট প্ৰকাশ কৰিছিল বুলি ইয়াত উল্লেখ কৰিছে আৰু অসম চৰকাৰে নিশ্চয়কৈ সেইখিনি এটা লক্ষ্য কৰিব লাগে যে যিখিনি টিউথৰ ছাৰ বাইদেউসকল আছে তেখেতসকলৰ সামান্য এটা পৰিটোকি বৃদ্ধি হৈছে সেইখিনি বৃদ্ধি কৰাতকৈ বৃদ্ধি নকৰাই ভাল বুলি মই ভাবোঁ কাৰণ যিখিনি বৃদ্ধি কৰিছে সেইখিনি থকাৰ পৰা তেখেতসকলৰতো পৰিয়াল নচলে আৰু যিখিনি ফাৰিটুকি ফাই আছে তেখেতসকলৰ পৰিয়াল চলাবলৈ সেইখিনি টকা কেতিয়াও নোযোৰে আৰু সেইসকল টিউথৰে দিনৰ দিনটোত আপোনাৰ বিদ্যালয়ত খটাবলগীয়া হয় আপোনাৰ চাৰে আঠটাৰ পৰা গৈ তেখেতসকলে যে স্কুল ছুটিৰ ঠাইমলৈকে সেই টিউথৰ শিক্ষকসকলে ঠাইত কাম কৰিবলগীয়া হয় কিন্তু কাম কৰিও আজি পৰ্যন্ত সেই টিউটাৰসকলক বিভাজনমুখী কৰি এজন ৰেগুলাৰ টিচাৰ যিধৰণে আজি সোঠৰ আশী হাজাৰ টকাকৈ দৰমহা লাভ কৰে কিন্তু সেইসকলৰ টিউটৰে মাত্ৰ দহ হাজাৰ আঠশ টকাত কাম কৰি থাকিবলগীয়া হৈছে আৰু সেয়া নিশ্চয় আপোনালোকে সেই জানে যে দহ হাজাৰ আঠশ টকাৰ পৰা আজিৰ দিনটোত তেখেতসকলৰ পৰিয়াল চলাব নোৱাৰে তেখেতৰ হয়তো তেল খৰচটোও নোলায় মাহিলী যিখিনি তেল স্কুললৈ আপ ডাউন সেইখিনি হয়তো তেখেতসকলে জোৰা থাপলি মেলি হয়তো চলিবলগীয়া হয় আৰু সেইবাবে চৰকাৰ বিবেচনা কৰা উচিত যে সেইসকল টিউটৰে যেন আজি বছৰ বছৰ ধৰি তেখেতসকলে এখন স্কুলত কৰ্মৰত অৱস্থাত আছিলে শিক্ষকতা কৰি আছিলে সেইসকলৰ বৃত্তিত বা সেই যি অভিজ্ঞতাৰ বৃত্তিত তেখেতসকলক পূৰ্ণ পৰ্যায়ৰ শিক্ষকসকলে আপগ্ৰেড কৰিব লাগে বুলি মই ভাবোঁ আৰু মাননীয় মুখ্যমন্ত্ৰীকো আমাৰ ফালৰ পৰা অনুৰোধ কৰি আপোনালোকে আমাৰ সেইসকল একমেডেট টিউটৰেই হওক বা প্ৰভিঞ্চিয়েলাইজ টিউটৰে হওক যিমানখিনি আছে তেখেতসকলক বিনা স্বাৰ্থে তেখেতসকলক যেন শিক্ষকৰ মৰ্যাদা প্ৰদান কৰক আৰু শিক্ষক হিচাপে তেখেতসকলৰ মৰ্যাদা প্ৰদান কৰাৰ পাছত তেখেতসকলক আপোনালোকৰ চৰকাৰী নীতি নিয়ম মতে যিখিনি এই আপোনালোকৰ প্ৰশিক্ষণৰ ব্যৱস্থা আছে সেইখিনি যেন তেখেতসকলক নিয়মীয়াকৰণ কৰাৰ পাছত কৰাৰ সুযোগ প্ৰদান কৰক সেয়ে বুলি মই ভাবোঁ আৰু সেয়ে মাননীয় মুখ্যমন্ত্ৰীলৈও আমাৰ ফালৰ পৰা অনুৰোধ কৰিছোঁ আৰু ইয়াৰ পাছতেই কৈছে যে আনহাতে শেহতীয়াকৈ ৰাজ্যৰ শিক্ষা বিভাগে বিভিন্ন জিলাৰ বিদ্যালয়সমূহ পৰিদৰ্শন জিলা প্ৰাথমিক শিক্ষা বিষয়ালৈকো এক নিৰ্দেশ পত্ৰ প্ৰেৰণ কৰিছে আৰু সেই নিৰ্দেশ পত্ৰ ৰাইজৰ নতুনকৈ পাৰিকৃত হোৱা বিভিন্ন বিদ্যালয়ত ন হাজাৰ আঠশ পঁচানব্বৈ গৰাকী পাৰিকৃত টিউটাৰৰ শিক্ষকক পদলৈ উন্নতিকৰণৰ বাবে যাৱতীয় তথ্য প্ৰেৰণ কৰিবলৈ কোৱা হৈছে আৰু সেই নিৰ্দেশটোৰ আওতাৰ পৰাও বাদ পৰিল চাৰি হাজাৰ পাঁচশ একৈছগৰাকী সংলগ্ন টিউটাৰ আৰু ইয়াৰ পাছতো তেখেতসকলে আৰু এটা কথা ইয়াত দোষাৰোপ কৰিছে যিহেতু ন হাজাৰ আঠশ পঁচানব্বৈ গৰাকী টিউথৰ পদ শিক্ষকলে আপগ্ৰেড কৰিবৰ কাৰণে শিক্ষা বিভাগৰ পৰা প্ৰাথমিক শিক্ষা বিভাগৰ পৰা এটা গুৰুত্বপূৰ্ণ অৰ্ডাৰ ওলাইছে বুলি কৈছে আৰু সেই অৰ্ডাৰ মতে তেখেতসকলৰ যিখিনি যাৱতীয় তথ্য বা যিখিনি যাৱতীয় তেখেতসকলৰ ডকুমেণ্ট আছে সেইখিনি দিবৰ কাৰণে ইয়াত উল্লেখ মানে সেই অৰ্ডাৰখনত উল্লেখ কৰা আছে বুলি ইয়াত উল্লেখ কৰিছে কিন্তু তাতো আমাৰ এই সমিতি টিউটৰ ছাৰভাইটসকলৰ কথা উল্লেখ কৰা নাই আৰু সেয়ে তাৰ পৰা তেখেতসকলে যেন এন এন বিভাজিত হৈছে বুলি ইয়াত উল্লেখ কৰিছে আৰু এই পাছতে কৈছে যে প্ৰথাৰক শিক্ষক হিচাপে উন্নতিকৰণৰ সন্দৰ্ভত শেহতীয়াকৈ দিয়া নিৰ্দেশটো টিউটাৰসকলৰ প্ৰয়োজনীয় শিক্ষাগত আৰ্হতাৰ প্ৰয়োজনীয় বৃত্তিগত শিক্ষাৰ আৰ্হতা বি এড ডি এল এড আৰু বুনিয়াদী প্ৰশিক্ষণ আৰু টেট চি টেটৰ প্ৰসংগৰ কথাও কথা প্ৰসংগটো উল্লেখ কৰা হৈছে আৰু যিসকল আমাৰ প্ৰভেঞ্চিয়েলাইজ টিউটৰ ছাৰ বাইদেউসকল আছে তেখেতসকলক টিউটৰ বা টিচাৰ আপগ্ৰেড কৰিবৰ কাৰণে তেখেতসকলক বি এড বা ডি এল এড বা বুনিয়াদী প্ৰশিক্ষণৰ উপৰিও তেখেতসকলক আছাম টেট বা চি টেটৰ প্ৰয়োজনৰ কথা ইয়াত উল্লেখ কৰিছে বুলি কৈছে আৰু সেইখিনি থাকিলেহে তেখেতসকলে পূৰ্ণ পৰ্যায়ৰ শিক্ষক হিচাপে আপগ্ৰেড কৰা হ'ব বুলি সেইখিনি কথা এই সৰ্ডাৰখনত উল্লেখ কৰা হৈছে বুলি ইয়াত উল্লেখ কৰিছে আৰু ইয়াৰ পাছতেই কৈছে যে এতিয়া তেখেতসকলে এটা প্ৰশ্ন কৰিছে যে এতিয়া প্ৰশ্ন হ'ল যে সংলগ্ন টিউৰ্থৰ কি হ'ব আৰু ঠেট নথকাৰ বৃত্তিগত আহত নথকা টিউটৰসকলৰ ক্ষেত্ৰত চৰকাৰৰ ভূমিকা কি হ'ব সেয়া দুৰ্ভাগ্য টিউটৰসকলৰ ভৱিষ্যত এতিয়া চৰকাৰৰ সদিচ্ছাৰ ওপৰতহে ওলমি ৰৈছে আৰু সেই এটা ডাঙৰ এটা প্ৰশ্ন যিসকলৰ আপোনাৰ ঠেট নাই যিসকলৰ ডি এল এড নাই যিসকলৰ বুনিয়াদী প্ৰশিক্ষণ নাই যিসকলৰ সংলগ্ন টিউটৰ আছে তেখেতসকলৰ কি হ'ব তেখেতসকলৰ কেতিয়া শিক্ষকলৈ আপগ্ৰেড কৰা হ'ব বা তেখেতসকলক কি কি সুবিধা প্ৰদান কৰা হ'ব সেইখিনিক লৈ তেখেতসকলে এটা ডাঙৰ প্ৰশ্ন ইয়াত উল্লেখ কৰিছে শেষত আৰু নিশ্চয়কৈ এটা গুৰুত্বপূৰ্ণ বিষয় আমাৰ টিউটৰ শিক্ষকৰ সমস্যাৰ বিষয়টো অসম চৰকাৰে যেন অসমৰ পৰা অসমৰ শিক্ষা বিভাগৰ পৰা যেন শিক্ষকৰ সমস্যাখিনি সমাধান কৰাৰ প্ৰচেষ্টা কৰিম বুলি কয় বা শিক্ষকৰ সমস্যাটো যেন চিৰস্থায়ীভাৱে সমাধান কৰিম বুলি তেখেত তেখেতসকলে প্ৰতিশ্ৰুতি প্ৰদান কৰে কিন্তু শিক্ষা বিভাগত যেন শিক্ষক নিযুক্তিৰ নামত তেখেতসকলে বাৰম্বাৰ হৈ যেন আমাৰ সেইসকল শিক্ষকক দুভাগ হৈ নিযুক্তি প্ৰদান কৰি তেখেতসকলৰ মাজত বিভাজনমুখী সৃষ্টি কৰি আহিছে আৰু তেখেতসকলক যিখিনি শিক্ষকৰ সমস্যা আছে সেইখিনি সমাধান কৰাত যেন তেখেতসকলে যেন ক'ৰবাত নহয় ক'ৰবাত বিফল হৈছে এনেকুৱা আমাৰ অনুমান হৈছে যিহেতু যিসকল থিউথৰাজি তেখেতসকলে ৰাইজে নিযুক্তি দিয়ে বা ৰাইজে যিখন যিখন অনুষ্ঠান কৰিছিল যিখন স্কুল তেখেতসকলক খুলি এখন স্কুল চলাবৰ কাৰণে যি ৰাজ্য চৰ ৰাজ্যে বা ৰাজ্য চৰকাৰৰ পৰা তেখেতসকলক যিখিনি পাৰ্মিশ্যন দিয়া হৈছিল কিন্তু সেই পাৰ্মিশ্যন দিওঁতে তেখেতসকলক শিক্ষক হিচাপে দিয়া হৈছিল কিন্তু আজি নতুনকৈ তেখেতসকলক যিখিনি আইন প্ৰস্তুত কৰি তেখেতসকলক শিক্ষকৰ পৰা অৱনমিত কৰি টিউটৰ হিচাপে প্ৰভেঞ্চিয়েলাইজ কৰি সামান্য এটা ফৰিটো কিনি নাম তেখেতসকলক প্ৰদান কৰি আহিছে আৰু প্ৰভেঞ্চিয়েলাইজৰ নামত পূৰ্ণ পৰ্যায়ৰ শিক্ষক হিচাপে প্ৰভেঞ্চিয়েলাইজ কৰিব লাগে কিন্তু প্ৰভেঞ্চিয়েলাইজ বা প্ৰাৰ্থী শিক্ষণৰ নামত যেন সেইসকল শিক্ষকক টিউথৰ নামত প্ৰাৰ্থিক্ষণ কৰি অসম চৰকাৰে যেন বা ল'বলৈ গৈ আছে বা লৈ আছে আৰু সেয়া নিশ্চয়কৈ আমাৰ সেইসকল টিউটৰহে ভুক্তভোগী যিসকল টিউটৰে সেইখিনি সমস্যা পাই আছে আৰু সেইবাবেই অসম চৰকাৰক তেখেতসকলৰ ফালৰ পৰা বাৰম্বাৰকৈ অনুৰোধ জনাই আহিছে যে আমাৰ টিউটৰ শিক্ষকসকলৰ সমস্যাখিনি অতি সোনকালে সমাধা হওক যিসকল বুনিয়াদী প্ৰশিক্ষণ নাই তেখেতসকলক বুনিয়াদী প্ৰশিক্ষণৰ সুবিধা প্ৰদান কৰক আৰু যিসকলক ঠেদৰ প্ৰয়োজন আছে বুলি তেখেতসকলে উল্লেখ কৰি কিন্তু সেইখিনি ঠেট বাতিল কৰি বা তেখেতসকলৰ পৰা ঠেট এট উঠুৱাই দি তেখেতসকলক যেন অতি সোনকালে সম্পূৰ্ণ পৰ্যায়ৰ শিক্ষকৰ মৰ্যাদা প্ৰদান কৰক সেয়ে বুলি অসম চৰকাৰক অনুৰোধ জনাম যিহেতু তেখেতসকলে বছৰ বছৰ ধৰি অভিজ্ঞতা পুষ্ট এজন এজনকৈ শিক্ষক আৰু সেইসকল শিক্ষকক আজি তেখেতসকলৰ ৰিথাৰ বা তেখেতসকলৰ অৱসৰ কৰাৰ সমাগ সময় সমাগত আৰু সেই সময়ত তেখেতসকলক যদি টেট দিবলৈ কয় আছাম টেট দিবলৈ কয় চি টেট দিবলৈ কয় তেনেহ'লে নিশ্চয়কৈ সেইখিনি এটা দুৰ্ভাগ্য বিষয় হ'ব সেয়েহে আমাৰ টিউটৰ শিক্ষকসকলৰ মাজত বিভাজন সৃষ্টি কৰাটো অসম চৰকাৰ কেতিয়াও গ্ৰহণযোগ্য হোৱা নাই আৰু সেয়ে টিউটৰ শিক্ষকসকলে যেন তেখেতসকলক অনুৰোধ জনাইছে যে আমাৰ যিসকল টিউটৰ ছাৰবাইদসকল আছে তেখেতসকলক একেলগে তেখেতসকলক শিক্ষকলৈ সোৱাদ উন্নতি কৰিব লাগে আৰু যিসকলক অযথা তেখেতসকলৰ অযথা বুলি সেইকাৰণেই কৈছোঁ যে তেখেতসকলৰ যিখিনি অভিজ্ঞতা এজন এজন সুস্থ এজন শিক্ষক সেইসকল শিক্ষকক কেতিয়াও এতিয়া অৱসৰ গ্ৰহণ কৰাৰ সময়ত তেখেতসকলক আছাম টেট বাছি টেট দিবলগীয়া নহয় বা তে তেখেতসকলক দিয়াৰ সময় নাই সেইসকল শিক্ষকৰ মাজত সেইখিনি যিখিনি এই কোৱালিফিকেশ্যন জাপি দিছে ইয়াক কেতিয়াও গ্ৰহণযোগ্য হোৱা নাই আৰু সেই অসম চৰকাৰক আমাৰ পৰা মই অনুৰোধ জনাইছোঁ তেখেতসকলক সেইখিনিৰ পৰা ৰেহাই দি অতি সোনকালে শিক্ষকৰ মৰ্যাদা প্ৰদান কৰক শিক্ষকৰ মাজত আপোনালোকে বিভাজন বা শ্ৰেণী বিভাজন নকৰি আৰু সেই আমাৰ টিউতাৰ শিক্ষকসকলৰ মাজত যিখিনি সমস্যা আছে সেয়া তেখেতসকলে হে জ্ঞাত আর টিউটার শিক্ষক সমাজেও আপনাদের আহ্বান জানাইছে যেখেসল মাজত শ্রেণী বিভাজন নকি একেলগে যেন শিক্ষকর মর্যাদা আপগ্রেড করে বা শিক্ষকলে আপগ্রেড করে সরকারকে করজরে অনুরোধ জানায় আর আজের ভিডিওটি মধ্যে করে প্রতিগার সামনে যাতে নাকি এই কিনে কবায় আপনাদেরকে শেয়ার করে দিব আর টেলিগ্রামের চেন্ট সাবস্ক্রাইব করে কালি সাবস্ক্রাইব করে দিব নমস্কার জয়